সাবুয়া জব্দ গৰু ভৰ্তি কন্টেইনাৰ 50 টা কৈ উঠি গৰু ভৰ্তি কন্টেইনাৰ উদ্ধাৰ কৰিলে ৰাইজে তিনিচুকীয়াৰ পৰা গুৱাহাটী অভিমুখী আছিলে বাহনখন বাহনখনৰ যান্ত্ৰিক বিচ্যুতি ঘটাত চালকসহ হেণ্টিমেনে পলায়ন কৰে সুৰাং বেহাত চক্ৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে সাবুয়াত এনেদৰে জব্দ কৰা হৈছে এটা গৰু ভৰ্তি কন্টেইনাৰ 50 তাতকৈ অধিক গৰু ভৰ্তি কন্টেইনাৰ উদ্ধাৰ কৰিছে ৰাইজে তিনিচুকীয়াৰ পৰা গুৱাহাটী অভিমুখী আছিলে সেই বাহনখন বাহনখনৰ যান্ত্ৰিক বিচ্যুতি ঘটাত চালকসহ হেণ্টিমেনে পলায়ন কৰে সুৰাং বেহাত চক্ৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে এই স্থানীয় লোকে ৰাজ্যত যিহেতু সুৰাং গৰু ভৰ্তি বাহনৰ বিৰুদ্ধে অভিযান অব্যাহত আছে আৰু সেই সময়তে চাবুৱাৰ পৰা উদ্ধাৰ কৰা হৈছে জব্দ কৰা হৈছে গৰু ভৰ্তি এখন কন্টেইনাৰ 50 তাতকৈ অধিক গৰু ভৰ্তি কন্টেইনাৰ উদ্ধাৰ কৰিছে ৰাইজে তিনিচুকীয়াৰ পৰা গুৱাহাটী অভিমুখী আছিলে বাহনখন বাহনখনৰ যান্ত্ৰিক বিচ্যুতি ঘটাত চালকসহ হেণ্টিমেনে পলায়ন কৰে সুৰাং বেহাত চক্ৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে আৰু তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে এই সন্দৰ্ভত আৰক্ষীয়ে আপোনালোকে দেখিছে শেহতীয়াকৈ মটক যুৱ ছাত্ৰ সন্মিলন চাবুৱা আঞ্চলিকৰ তৎপৰতাত আমি এখনি অবৈধ গাড়ী গৰু ভৰ্তিৰ গাড়ী আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছো আৰু ইতিমধ্যে প্ৰশাসনৰ মানুহ আৰু সংবাদ মাধ্যমৰ মানুহ ব্যক্তি ইয়াত উপস্থিত হৈছেহি আপোনালোকে দেখিছে যে চাবুৱাৰ 20 মাইল অঞ্চলত এই অবৈধ এখন ডাঙৰ কণ্টেইনাৰ গাড়ী আমি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছো তিনিচুকীয়া জিলাৰ বৃহত্তৰ এখন জিলা পাৰ হৈ এই গাড়ীখন আহিছে আপোনালোকে দেখিবলৈ পাইছে আৰু তিনিচুকীয়া জিলা প্ৰশাসন আমি ইয়াত জড়িত আছে বুলি নকওঁ কিন্তু কোনোবা হয়তো ব্যক্তি জড়িত হ'ব পাৰে কাৰণ এখন জিলা পাৰ হৈ এখন গৰু ভৰ্তি গাড়ী ইয়াত কেনেকৈ চাবুৱা পালেহি এয়া আমাৰ স্থানীয় সংগঠন তথা ৰাইজে সন্দেহ চকুৱে চাইছে আচলতে আমি খবৰ আমি যিটো গম পাইছো ইয়াৰ 20 মাইল অঞ্চলৰ আমাৰ 20 মাইল অঞ্চলৰ কেইবাজনো যুৱকৰ প্ৰত্যক্ষ কৰিছিলে যে এখন তিনিচুকীয়াৰ পৰা গুৱাহাটী অভিমুখে এখন ট্ৰাক এখন আহি আছিলে আৰু ট্ৰাকখন 20 মাইলত তেখেতলোকে ৰলে আৰু তাৰ পৰা ৰোৱাৰ লগে লগে ল'ৰাখিনিক দেখাৰ লগে লগে ড্ৰাইভাৰ তাৰ পৰা নামি পিনি তেওঁলোকে পলায়ন কৰে তাৰপিছত আমাৰ চাবুৱা আৰক্ষী প্ৰশাসন অহাৰ পিছতে প্ৰশাসনে আহি দেখিলে গাড়ীখনত 60টাতকৈ ওপৰত গৰু ইয়াত আছে আমি ইতিমধ্যে দেখিব পাইছো যে আৰক্ষীয়ে বৰ্তমান গাড়ীখনৰ পৰা 4টা গৰু তেওঁলোকে নমাইছে আৰু বাকীখিনি গৰু তেওঁলোকে